অদূৰ অসম ছাত্ৰতা আৰু 30 আছতে জনগোষ্ঠী সংগঠনৰ সহযোগত আজি যেতিয়া অনখনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু যেতিয়া জিলা জিলা অনখনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ধেমাজিটো ধেমাজি জিলা ছাত্ৰতা আৰু যি অন্যান্য সংগঠন আছে এই সংগঠনসমূহৰ যিসকল বিক্ষোভী ইতিমধ্যে পুৱা 6 বজাৰ পৰা ধেমাজি হলত ইতিমধ্যে 12 ঘণ্টা অনখনৰ কাৰ্যসূচী বহিছে আৰু ইতিমধ্যে তেওঁলোকে যিহেতু প্রতিবাদ মুখর হয়ে পড়ছে অনশন থলি মই তার পরিবেশ দেখাবলে চেষ্টা করছো আমি নিবুঝু দিল্লি ডিসপু হাই হাই ভাই বন্ধু হাই হাই নন্দ মোদী হাই হাই এই সিউ চলিছে ইন টাচ দ্য পার্ক কা মানিলু অন হপ কা মানিলু অন হপ ওরে ধেমাজি রাস কন্ট্রাস ইন দ্য পার্ক আইনৰ বিৰুদ্ধে 12 ঘণ্টা অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু 12 ঘণ্টা এই অনশন কাৰ্যসূচী পুৱাৰ পৰা ইতিমধ্যে শতাধিক ছাত্ৰ সন্থাৰ কৰ্মীসকলে বিভিন্ন সংগঠনৰ কৰ্মীসকলে ইয়ালৈ আহিছে আৰু যিহেতু এই প্ৰতিবাদ থলীত ইতিমধ্যে যিসকল ছাত্ৰতা কৰ্মী বিধিবা আচলতে কা বিৰোধী শ্লোগানে ইতিমধ্যে প্ৰতিবাদমুখ হৈ পৰিছে মই যিহেতু ছাত্ৰ সন্থাৰ বিষয় আছে আৰু অসম ছাত্ৰ সন্থাৰ সহকাৰী সম্পাদক আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম যিহেতু আজি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে এই অনশন থলীৰ পৰা কি এই অনশন থলীৰ পৰা কি ক'ব আচলতে অ' চাওক যিখন জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন এই নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰৰ দাবীত সদ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বান মৰ্মে আজি সমগ্ৰ অসমৰ লগতে আমি ধেমাজি জিলা সদৰলৈ 12 ঘণ্টীয়া অনশন কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ সেই কাৰ্যসূচীৰ জৰিয়তে দিল্লী দিছপুৰক সকীয়াই আমি পুনৰবাৰ আমি কৈ দিব বিচাৰিছোঁ যে যিখন জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন যিখন সাম্প্ৰদায়িক আইন যিখন অসম চুক্তিৰ বিৰুদ্ধে আইন এই আইন অসমীয়া ৰাইজে কেতিয়াও মানি লোৱা নাই উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজে কেতিয়াও মানি লোৱা নাই আগতেও মনা নাছিল এতিয়াও মনা নাই আৰু অনাগত দিনতো নামানে এনেধৰণৰ জাতিধ্বংসী আইন অনতিপলমে কিন্তু দিল্লী আৰু দিছপুৰে কিন্তু এখন প্ৰত্যাহাৰ কৰিব লাগিব ইয়াৰ অন্যথা কিন্তু ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল যদি ধাৰাবাহিকভাৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে যিহেতু বিজেপি চৰকাৰে যিহেতু নিৰ্বাচনৰ আগ মুহূৰ্তত কা বলবৎ কৰিব পাৰে এতিয়া লোকসভা নিৰ্বাচনৰ মুহূৰ্তত কা বলবৎ কৰিব তৎপৰ হৈ পৰিছে কি ক'ব চাওক গোটেই এইখন নাগৰিকত্ব সংশোধনী আইনখন হৈছে বিজেপিৰ ৰাজনৈতিক গাদী লাভ কৰাৰ এক কৌশল তেওঁলোকে 2019 চনত যেতিয়াই লোকসভা নিৰ্বাচন আহিছিলে সেই লোকসভা নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ স্বাৰ্থত পশ্চিমবংগত যাতে সৰ্বাধিক আসন লাভ কৰিব পাৰে সেই পশ্চিমবংগৰ কেৱল আসনকীকৰণৰ কাৰণে চকু ৰাখি তেওঁলোকে অবৈধভাৱে এখন সাম্প্ৰদায়িক আইনখন অসমৰ সমগ্ৰ ভাৰতবৰ্ষত জাপি দিব বিচাৰিছে আৰু সৰ্বাধিকভাৱে ক্ষতিগ্ৰস্ত হ'ব অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চল তথা উত্তৰ পূৰ্বাঞ্চল কেইখন ৰাজ্যৰ লগতে পশ্চিমবংগ সৰ্বাধিকভাৱে ক্ষতিগ্ৰস্ত হ'ব আমি বাৰে বাৰে কৈ আছোঁ যে অসমৰ দৰে এখন সৰু ৰাজ্যই 1971 চনৰ 24 মাৰ্চলৈকে অহা অবৈধ বিদেশী বুজা ইতিমধ্যে আমি লাভ কৰিছোঁ আৰু ইয়াৰ তাৰপিছত একজনো অবৈধ বিদেশী বুজা আমি কেতিয়াও আমি নলওঁ ল'বৰ কাৰণে আমি প্ৰস্তুত নহয় সেইকাৰণে স্পষ্টভাৱে দিল্লী ডিষ্ট্ৰিক্ট চলাই দিয়া হৈছে কেৱল পশ্চিমবংগৰ নিৰ্বাচনী বৈতৰণী পাৰ কৰিবৰ কাৰণে পশ্চিমবংগৰ সৰ্বাধিক আসন লাভ কৰিবৰ কাৰণে এই অসাম্প্ৰদায়িক যিখন আইন এখন আমাৰ ওপৰত জাপি দিব এই কথা অসমৰ ৰাইজে কেতিয়াও মানি নলয় স্পষ্ট কথা অসমৰ ৰাইজে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে খাই ইয়াৰ আগতেও বিৰোধিতা কৰি আহিছিলে কা ইয়াৰ আগতেও মনা নাছিলে এতিয়াও মনা নাই আৰু অনাগত দিনতো নামানে কাৰ অনতি পলমে ৰাজ্য কেন্দ্ৰীয় সভাপতি সভা আমি জিলা সভাপতি আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব এই পৰিৱৰ্তনলৈ হয় সদ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে 30 জনগোষ্ঠীয় ছাত্ৰ সংগঠনৰ আহ্বানত আজি আমি পুৱা 6 বজাৰ পৰা সন্ধিয়া 6লৈকে আমি বাগৰে অনুসৰণ কাৰ্যসূচী ঘোষণা কৰিছোঁ সমগ্ৰ অসমৰ লগতে আমি অনুসৰণ কৰিছোঁ আমাৰ স্পষ্ট কথা এই জাতিধ্বংসী নাগৰিকত্ব সংশোধনী যিখন আইন এই আইনখন যেনেকৈ বাতিল নহ'ব যেনেকৈ প্ৰত্যাহাৰ নহ'ব এই বিষয়টো যেনেকৈ নিষ্পত্তি নহ'ব ছাত্ৰ সন্থা কিন্তু নিৰানব্বৈ গণতান্ত্ৰিক আন্দোলন অব্যাহত থাকিব ইতিমধ্যে এই আইনখন যে আমাৰ জাতিটোৰ কাৰণে যে বেয়া জাতিটোৰ যে আমাৰ নিষেধ কৰি দিব নিঃসকলে জাতি যে পৰিগণিত কৰি দিব এই আইনখনে এই আইনখনে যে পৰম্পৰা ৰীতি নীতি আমাৰ চকেদ আমি ধ্বংস কৰি দিব সেই কথা স্পষ্ট তাৰ কাৰণে কৈছোঁ যে বিজেপি চৰকাৰে যদি কাখন বলবৎ কৰা সেইটো যদি যি আকুল স্থিতি গ্ৰহণ কৰিছে আমিও আকুল কৰিছোঁ আমি স্পষ্ট কৈছোঁ আমি আকুল কৈছোঁ হয় এই আইনখন যদি বাতিল নহ'ব এই জাতীয় বিষয়টো যদি নিষ্পত্তি নহ'ব ছাত্ৰ সন্থাই কিন্তু অহা হয় কিন্তু ছাত্ৰ সন্থাৰ গণনা অনুধাৰ অব্যাহত থাকিব চৰকাৰে এতিয়াও আকুল কৈছে
আমি কা কোনো কালে মানি নলম আমি কা নামানো আমার ছাত্রটা স্পষ্ট কথা জেতালে কা বাতিল নকৰে তেতা লাগে আমার গণতন্ত্র ভাবি যে আন্দোলন আন্দোলন আমার অব্যাহত থাকিব আর আন্দোলন থাকিব আমার গাত এক মিনিট টেস্ট টকা লগে আমি কা নামানো নুবুজু আমার কা না লাগে না লাগে অসমীয়া রাইজে কা না মানে খিলঞ্জা রাইজে কা না মানে ওরকম ছাত্রটা আমি কা কোনো কালে কোনো দিন আমি মানি লব নোৱাৰো হয় ইয়া দেখাইছো আমি যে ইতিমধ্যে বারো ঘন্টা আজি অনশন কার্যসূচী ইতিমধ্যে প্রতিবাদ মুখর হয়ে পড়েছে মই সামগ্রিক পরিবেশ দেখাইছো ইয়া ধেমাজি সদর যেহেতু নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে বারো ঘন্টা আজি অনশন কার্যসূচী রূপায়ন করা হয়েছে তাত ইতিমধ্যে শতাধিক ছাত্র কর্মী ইতিমধ্যে উপস্থিত হয়েছে ছয় বাজার পর যে অনশন কার্যসূচী রূপায়ন করা হয়েছে।